সাবস্ক্রাইব কৰক প্ৰজ্ঞা ৰাইজিংক টেকনলজিৰ ক্ষেত্ৰত ভিডিঅ' চাই থাকিবৰ কাৰণে যেতিয়া আমি মোবাইলৰ কথা কওঁ মোবাইলৰ কথা কোৱাৰ লগে বহু কেইটা মোবাইল আমাৰ মাজলৈ আহে এটা ফ্লেগশিপ লেভেলৰ এটা মিড ৰেঞ্জ আৰু এটা একদম লো বাজেটৰ ফোন আহে আজি আমি আপোনালোকৰ মাজলৈ এটা বৰ ইন্টাৰেষ্টিং মোবাইল লৈছো হেতু হৈছে Samsung Galaxy S21 Ultra এই মোবাইলটোত আমি কি সুবিধা পাম বা Samsungৰ আগৰ যিবিলাক মোবাইল আছে হেতুতকৈ ইয়াতে কি মেজৰ ডিফাৰেন্ট আছে বা এই মোবাইলটোত আমি নতুন কিছুমান অত্যাধুনিক সুবিধা পাম নে নাই তাৰে বিষয়ে আজি আমি আপোনালোকৰ আগত ক'বলৈ ওলাইছো গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক এই মোবাইলটোত আপোনালোকে ফিজিক্যাল ওভাৰভিউ ফালৰ পৰা জানি চাওক ইয়াৰে তলফালে আপোনালোকে স্পিকাৰ গ্ৰিল তাৰ ওপৰো টাইপ সি চাৰ্জাৰ মানে পোৰ্ট আছে তাৰ ওপৰো আমি সাইডৰ দেখি অন অফ বটন আছে আৰু টপ ব্যাক সাইডত চাইটা ক্যামেৰা আছে আৰু ফ্ৰণ্টৰ ফালে এটা সেলফি ক্যামেৰা আছে আৰু ওপৰৰ ফালে ভলিউম আপ এণ্ড ডাউন বটন আছে তাৰ ওপৰো সিম ট্ৰে আছে আপোনালোকৰ তলৰ ফালে সিম ট্ৰে পাই যাব এইখিনি আছিল ফিজিক্যাল ওভাৰভিউ তাৰ ওপৰো আমি যদি এই মোবাইলটো ডিসপ্লে ফালৰ পৰা চাওঁ ডিসপ্লে আছে ইয়াত 6.8 ইঞ্চি আৰু এটো HDR10 সাপোৰ্ট কৰে তাৰ ওপৰো এই মোবাইলটোত আপোনালোকে 120 হাৰ্জ ৰিফ্ৰেছ ৰেট পাব গতিকে Samsungৰ আৰু এটো সুপাৰছে সবুতছে ভাল সুবিধাটো হৈছে যে এটো এটা AMOLED ডিসপ্লে এই মোবাইলটোত AMOLED ডিসপ্লে আছে গতিকে আপোনালোকে এটা পিকচাৰ কোৱালিটি ফালৰ পৰা এটা HDR যেটো 10 সাপোৰ্ট কৰে আপোনালোকে হাই ডেফিনেশনত আৰু 4K ভিডিও ইয়াতে চাব পাৰিব আৰু ইয়াতে 4K ৰেজুলেশ্যনত ভিডিও শুটু কৰিব পাৰিব গতিকে ডিসপ্লে ফালৰ পৰা এইখিনি আছে এই যেটো Samsung Galaxy S21 Ultra হয় এই মোবাইলটোত ব্যাটাৰী ফালৰ পৰা আছে ইয়াত আপোনালোকে 5000 mAh ব্যাটাৰী পাব আৰু ইয়াত 25 ওয়াট ফাষ্ট চাৰ্জিং পাব তাৰ ওপৰো আমি যদি ইয়াৰ এই মোবাইলটো ফিচাৰ্ছৰ ফালৰ পৰা যাওঁ ইয়াতে Samsung DeX সাপোৰ্ট কৰে আপোনালোকে Samsung DeX তোৰ হয় আপোনাৰ যেটো ডেস্কটপ আছে মোবাইলৰ এপছৰ হয় আপুনি তাতে কম্পিউটাৰটোৰ নিচিনাকে আপোনাৰ ডিসপ্লেখন ইউজ কৰিব পাৰিব আপোনালোকক এই বিষয় দেখুৱাই আছো কেনেকৈ কৰিব লাগিব এটো Samsung DeX যেটো হয় তাৰে এটা সফটওয়্যাৰ থাকে সেই সফটওয়্যাৰটো আপোনালোকে কম্পিউটাৰত ইনষ্টল কৰি লৈ ডাটা কেবলৰ সহায়ত কানেক্ট কৰি লৈ Samsung DeX ৰ সহায়ত আপোনাৰ যেটো ডিসপ্লে আছে সেই ডিসপ্লেখন আপোনাৰ ডেস্কটপত আহি যাব এনেকৈ আপোনালোকে মোবাইলটো এটা কম্পিউটাৰ হিচাপে ইউজ কৰিব পাৰিব তারপরে ইয়াতে ফিচাৰ্ছৰ ফালৰ পৰা অন্য ফিচাৰ্ছ যেনে আপোনালোকে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট পাব তারপরে প্ৰক্সিমিটি আৰু যিবিলাক সেন্সৰ আছে নরমালি যিবিলাক সেন্সৰ থাকে তাতকেও এই সেন্সৰবিলাক এই মোবাইলটোত আছে নেটৱৰ্কৰ ফালৰ পৰা যদি চাও এই মোবাইলটোত কি নিউ নেটৱৰ্ক পাম আমি ইয়াতে GSM সাপোৰ্ট কৰিব আপোনালোকে 3G 4G আৰু 5G সবচেয়ে ডাঙৰ কথা হৈছে 5G সাপোৰ্ট কৰে মোবাইলটোত প্ল্যাটফৰ্মৰ পৰা যদি চাও এই মোবাইলটোত আমি কি বস্তু পাম আমি ইয়াতে Android 11 পাম আৰু যেটো GPU আছে হেতু আছে octa core processor আৰু CPU যেটো হয় হেতু আছে Adreno 660 তাৰ ওপৰো ইয়াতে Android 11 আৰু যদিহে আমি চিপছেটৰ ফালৰ পৰা যাওঁ ইয়াত আছে যেটো প্ৰসেসৰ হয় সেই প্ৰসেসৰটো Exynos প্ৰসেসৰ Samsung এৰ যিবিলাক মোবাইল আছে দামী যিবিলাক মোবাইল হয় সেই মোবাইলবিলাক Exynos ইউজ কৰে Snapdragon নকৰে প্ৰায় আৰু এই মোবাইলটো Exynos 2100 এটো এটা লেটেস্ট চিপছ হয় Samsungৰ ফালৰ পৰা আৰু এই চিপছটো 5 নানোমিটাৰৰ চিপছ গতিকে আপোনালোকে এটা স্মুথ এক্সপেৰিয়েন্স এই মোবাইলটোত পাব বা আপোনালোকে ধৰলো PUBG Free Fire খেলৰ ক্ষেত্ৰটো এটা স্মুথ এক্সপেৰিয়েন্স পাব তাৰ ওপৰো আমি যদি ক্যামেৰা ফালৰ পৰা এই মোবাইলটোত চাও ইয়াতে আপোনালোকে চাইটা ৰেয়াৰ ক্যামেৰা পাব অৰ্থাৎ ব্যাক সাইডে আপোনালোকে চাইটা ক্যামেৰা পাব হেতু হৈছে ফাৰ্স্ট যেটো ক্যামেৰা হয় হেতু হৈছে 108 মেগাপিক্সেল তাৰ পিছত 10 মেগাপিক্সেলৰ আপোনালোকে ডেপথ সেন্সৰৰ কাৰণে আৰু 10 মেগাপিক্সেলৰ মাইক্ৰোশ্বট আৰু এটা আছে 12 মেগাপিক্সেলৰ ডেপথ সেন্সৰৰ ক্যামেৰা গতিকে আপোনালোকে এই মোবাইলটোত পিকচাৰৰ ক্ষেত্ৰত বা আপোনালোক ধৰলক জুমৰ ক্ষেত্ৰত এটা ধুনিয়া পিকচাৰ কোৱালিটি পাব আপোনালোকে ইয়াতে 40x জুম কৰিব পাৰিব পিকচাৰ শ্বট ল'ব পাৰিব সেলফিৰ ফালৰ পৰা যদি চাও ইয়াতে আপোনালোকে 40 মেগাপিক্সেলৰ সেলফি ক্যামেৰা পাব আৰু ইয়াৰে যেটো বিট সিস্টেম আছে হেতু আছে 32 বিট আপোনালোকে এই যেটো অপাৰেটিং সিস্টেম হয় Androidৰ যেটো 11 অপাৰেটিং সিস্টেম হেতু 32 বিটত চলিব আৰু ইয়াতে যেটো UI আছে হেতু আছে 3.0 গতিকে এটো এটা আপোনালোকে ফ্লেগশিপ লেভেলৰ ফোন হয় এটো Samsungৰ ফালৰ পৰা S21 আছে আৰু S21 Ultra এটো সবচেয়ে মানে 1 লাখ মানৰ ভিতৰত আপোনালোকে এই মোবাইলটো 1 লাখৰ ওপৰত হয় গতিকে Samsungৰ ফালৰ পৰা এটো এটা ফ্লেগশিপ লেভেলৰ ফোন আৰু এই ফ্লেগশিপ লেভেলৰ ফোনটোত আপোনালোকে বহুত অত্যাধুনিক ফিচাৰ্ছ পাব যেনে ক্যামেৰাৰ ক্ষেত্ৰত আপোনালোকে 40x জুম পাব বা আপোনালোকে এটা 4K ৰেজুলেশ্যনত পিকচাৰ শুট কৰিব পাৰিব ভিডিওৰ ক্ষেত্ৰত এটা ষ্টেবিলিটি মানে ভিডিওত পাব মানে ধৰলক আপুনি যেটো ভিডিও শুট কৰে হেতু 4K ৰেজুলেশ্যনত আহি যাব গতিকে পিকচাৰৰ ফালৰ পৰা ডিসপ্লে ফালৰ পৰা
এটা পাৰফেক্ট মোবাইল হয় আৰু ইয়াৰ দামো বেছি আছে বহুত হাই কষ্টৰ হয় মোবাইলটো গতিকে এই মোবাইলটো যদিহে আপোনাৰ বাজেট 1 লাখৰ ওপৰত তেতিয়াহ'লে স্যামসাঙৰ Galaxy S21 Ultra ফলে যাব পাৰে ইয়াতে আপোনালোকে দুটা ভেৰিয়েন্ট পাব এটা হৈছে 12GB 256GB আৰু এটা আছে 12GB আৰু 512GB RAM আৰু ROM এই দুটা হয় গতিকে আপোনালোকে যেটো 12GB আছে হেতুত আপোনালোকে 1,60,000 বা 8,000 মানত পাই যাব আৰু যেটো 12GB 512GB যেটো আছে হেতু আছে আপোনালোকে 1,70,000 বা 18,000 মানৰ ভিতৰত এই মোবাইলটো আপোনালোকে Amazonৰ ফালৰ পৰা বাই কৰিব পাৰে গতিকে এইটো আছিল আমাৰ Samsung Galaxy S21 Ultra এনেকুৱা যদি আৰু টেকনলজিৰ ক্ষেত্ৰত বা মোবাইলৰ আনবক্সিংৰ ক্ষেত্ৰত ভিডিও চাই থাকিব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব